সকলো আমাৰ অসমবাসী আৰু বি টি আৰ অঞ্চলৰ ৰাইজৰ সকলো ৰাইজৰ হৈ মই দুৰ্গা পূজাৰ শুভেচ্ছা দিছোঁ। আৰু আমাৰ চুকলাই চেৰপুং অঞ্চলত এইবাৰ দুৰ্গা পূজা বহুত ভাল উদযাপন কমিটিসকলে আয়োজন কৰিছে, এইটো মই দেখিয়ে মই ঘূৰিছোঁ। আজিও মই দুটা প্ৰগ্ৰাম কৰিলোঁ, এতিয়া এটা প্ৰগ্ৰাম কৰিলোঁ, তো দেখি ভাল লাগিছে। মানে আমাৰ উদযাপন কমিটিসকলে যিখিনি মানে এৰেঞ্জমেণ্ট কৰিছে বহুত ডিচিপ্লিন কৰিছে, আৰু যি উদ্দেশ্যৰে পূজাখন কৰিছে উদযাপন কমিটিয়ে, এই উদযাপন কমিটিৰ উদ্দেশ্য যাতে সফল হয় মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, মা দুৰ্গা দেৱীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তো দুৰ্গা মা দেৱীয়ে দানৱক যেনেকৈ বধ কৰি আমাৰ সমাজখন মানৱক মানে অৰ্পণ কৰি গ'ল, তাৰে মা দুৰ্গা দেৱীৰ যাৰ যি সপোন আছে এই সপোনটো আমি বাস্তৱ কৰিব লাগিব। আমাৰ মা দুৰ্গা দেৱীৰ মনে বিচৰা সমাজখন, ঈশ্বৰে মনে বিচৰা সমাজখন আমি বিভিন্ন জাতি জনগোষ্ঠী আমি মিলা প্ৰীতি আমি গঢ়ি তুলিব লাগিব। তো মই বিশ্বাস আছে যে আমাৰ বিভিন্ন জাতি জনগোষ্ঠী আমি একত্ৰিত হৈ আমাৰ ঈশ্বৰে মনে বিচৰা এই সমাজখন আমি আগবাঢ়ি লৈ যাব পাৰিম, আৰু এইখিনি শক্তি প্ৰদান কৰাৰ কাৰণে মা দুৰ্গা দেৱীৰ ওচৰত মই প্ৰাৰ্থনা জনাওঁ সকলো ৰাইজৰ হৈ। অনুভৱ মোৰ ভাল লাগিছে, মোৰ সমষ্টি মানে ভাৰত আৰু ভূটানৰ বৰ্ডাৰৰ পৰে মোৰ, আৰু এতিয়াও মই দেৱচুঙা আমাৰ একদম ভূটান বৰ্ডাৰৰ পৰা আহিছোঁ, তাতেও মানে মা দুৰ্গা দেৱীৰ মানে প্ৰত্যেক বছৰে তেখেতসকলে আয়োজন কৰে। এইবাৰো তেখেতসকলে ধুনীয়াকৈ মানে উদযাপন কমিটিয়ে পাতিছে, আৰু তেখেতসকলৰ যি উদ্দেশ্য এটাই উদ্দেশ্য যে মানৱক মানে সমাজখনক বিভিন্ন জাতি জনগোষ্ঠীয়ে গঠিত এই অঞ্চলখনক এই পূজাৰ জৰিয়তে যাতে আমি আগবাঢ়ি লৈ যাব পাৰে, আমাৰ বেয়া মনটো নাইকিয়া কৰি যাতে আমি সবল সুস্থ মানুহ হিচাপে আমি জীয়াই থকাৰ যি উদ্দেশ্য এই উদ্দেশ্যলৈ আমাৰ এই উদযাপন কমিটিয়ে বহুত দিনৰ পৰা কষ্ট কৰিছে। এই কষ্ট কৰা উদ্দেশ্য যাতে সফল হয় মই সকলো উদযাপন কমিটিৰ আমাৰ ৰাজ্যৰ হৈ মা দুৰ্গা দেৱীৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ।